ঈদ মুবারক। হ্যালো গাইজ, কি খবর আপনাদের? আশা করো খুলে পেলাইছো, মই পেলাইছো। এন্ড গুড মর্নিং, আজি ঈদ, সো সকলকে মোর ফালৰপৰা ঈদ মুবারক। নাজমিন কামত ব্যস্ত বর্তমান, তাই কাম করে আছে পুয়ারপরাই। গাইজ, যিমান পাৰো শর্টকে ভিডিওটো আপোনালোকৰ লগত শেয়ার কৰিব ট্রাই করিম, বিকজ ঈদৰ সময় ইফাল ইফাল চারিওফালে যাব লাগে, সকলে ইনভাইট কৰিছে। সো যিমান পাৰো আপোনালোকক সৰু সৰুকে ভালকে দেখাব ট্রাই করিম। সো গাইজ, চাই থাকিব আৰু ভিডিওটো এনে সৰু হ'ব, সেইকাৰণে স্কিপ নকৰিব। আৰু যদি কোনোবা যদি নতুন চাই আছে তেনেহ'লে প্লিজ সাবস্ক্রাইব কৰি ল'ব। আৰু যদি আগৰ সাবস্ক্রাইবার যোন আমাৰ ফেমিলিৰ ফালৰ পৰা যদি হয় তেনেহ'লে প্লিজ লাইক, কমেন্ট এণ্ড শ্বেয়াৰ কৰি দিব। সো গাইজ, আজি ব্লগটো এতিয়া ষ্টাৰ্ট কৰোঁ। সো লেটস বিগিন। গাইজ, মই প্ৰথম চাহটো খাই ললোঁ, বহুত ভোক লাগিছিল। আৰু এতিয়া গা ধুব যাওঁ আৰু একেবাৰে ৰেডি হৈ আহি আপোনালোকৰ লগত আহিছোঁ। সো গাইজ, মই ফাইনেলি ৰেডি যাবৰ কাৰণে। আসসালামু আলাইকুম গাইজ। আৰু মই চাদৰটো লৈ ললোঁ তাতে নামাজ পঢ়িবৰ কাৰণে, পাৰি ল'ম তাতে। নামাজত যোৱাৰ আগত মই নাজমিনক মাতি দিলোঁ ইদি দিবৰ কাৰণে, আৰু তাই ইদি পাই বহুত হেপি। সো গাইজ, আমি এতিয়া যাব ওলালোঁ, লগৰবোৰ ৰাস্তাত ৰখি আছিল। আমাৰ পিছে পিছে ছাগিৰো আহি গ'ল, আৰু হাছান ভাই এতিয়া মছজিদত গ'ল অজু কৰিবৰ কাৰণে। আমি অজু কৰি আহিছিলোঁ, সো আমি ডাইৰেক্ট যাম তাতে। গাইজ, গেটটো চাওক কিমান ধুনীয়াকৈ সজাইছে আমাৰ ইয়াত। আৰু নামাজ 9টাৰ পৰা ষ্টাৰ্ট হ'ব, বেছি সময় নাই, 15-20 মিনিটমানেই আছে। আৰু গাইজ চাওক কিমান মানুহ, বহুত ধুনীয়া এনভাইৰনমেণ্ট এইটো। সকলোৱে নামাজত পঢ়িবৰ কাৰণে আহিছে, সো আমি বহি ল'লোঁ নামাজ পঢ়িবৰ কাৰণে। নামাজ পঢ়া হোৱাৰ পিছত আপোনালোকক দেখাই আছোঁ গাইজ, চাই থাকিব। সো গাইজ, নামাজ পঢ়া হৈ গ'ল, সকলোৱে যাব ওলাইছে, এতিয়া আমিও যাওঁ। আমি নামাজ পঢ়ি আহিলোঁ গাইজ মাঠত। মাঠত বহু ধৰণৰ দোকান বহে গাইজ, আপোনালোকে হয়তো গমে পায়। আৰু ইয়াত লগ পালোঁ সৰু সৰু ভাইটি কেইজনমান আমাৰ তাৰে। গাইজ চাওক, খেলা বস্তু দোকান, খোৱা বস্তু দোকান থাকিবই, আৰু মষ্ট কমনলি পাণৰ দোকানটো পাবই গাইজ আপোনালোকে। আৰু গাইজ, আমি ইয়াত লগ পালোঁ হজৰতক, বহুদিন মূৰত তাৰ লগত দেখা হ'ল। সো গাইজ, এতিয়া আমি ৰখিলোঁ মিঠা পাণ খাবৰ কাৰণে। মই নাখাওঁ, বাকী লগৰবোৰে খাব। আৰু এতিয়া আমি ঘৰ যাবৰ কাৰণে ওলালোঁ। ঘৰত আহি মই লগ পালোঁ আৰৱক, সি বহুত এক্সাইটেড ঘূৰিব যাবৰ কাৰণে। সো মই আৰৱক লৈ মামাহঁতৰ ঘৰত যাবৰ কাৰণে ওলালোঁ। মামাহঁতৰ ঘৰ আমাৰ ঘৰৰ ওচৰতে, বেছি দূৰত নহয়। আৰু এয়া হ'ল আমাৰ মামাহঁতৰ ঘৰ। আৰু আহি গম পালোঁ মামাহঁত নাই, মামাহঁত ক'ৰবাত ঘূৰিবৰ কাৰণে গৈছে। ডাঙৰ মামা আছিলে, এইটো আমাৰ ডাঙৰ মামা, আৰু এইটো কাইৰাফ, মোৰ মাহীৰ ল'ৰা। সো মই মামীহঁতক ঈদ মুবাৰক কৈ তাৰপৰা ওলাই আহিলোঁ আৰু এটা মামাহঁতৰ ঘৰত। এয়া আমাৰ মামী, ইয়াত অলপমান খোৱা লোৱা কৰি আমি ওলাই আহিলোঁ। সো গাইজ, আমি গৈ আছোঁ বঙাইগাঁও। বঙাইগাঁৱত বেলেগ একো প্ৰগ্ৰাম কৰি অহা নাই, জাষ্ট এনেই ঘূৰিবৰ কাৰণে আহিলোঁ, ভাবিলোঁ ইয়াত ঘূৰি ফুৰি যাম বুলি। সো আমি ইয়াত কুলফি খালোঁ, কুলফি খোৱাৰ পিছত আমি গ'লোঁ মৌচাক। মৌচাকত গৈ খালোঁ আমি পাও ভাজি, তাৰপিছত খালোঁ পিজ্জা। দেন খাই লৈ আমি তাৰপৰা ঘৰৰ কাৰণে অলপমান মিঠাই লৈ ঘৰলৈ গুচি আহিলোঁ। সো গাইজ, সন্ধিয়া হ'ল, নাজমিন আৰু মই যাব ওলালোঁ মাহঁতৰ ঘৰত, মানে নাজমিনহঁতৰ ঘৰত। আৰু ইয়াত আহি গম পালোঁ আমাৰ লগে লগে আহিছে মামাহঁতে, মানে নাজমিনহঁতৰ মামা, মামী, মাহী সকলোৱে আহিছে। সো আমি সকলোকে দেখা কৰি নাস্তা পানী খাই তাৰপৰা গুচি আহিলোঁ ডেকৰেশ্যন চাবৰ কাৰণে। আমাৰ যোগীঘোপাত ডেকৰেশ্যন কৰিছে, বহুত ভাল লাইটনিঙৰ ব্যৱস্থা কৰিছে। সো আমি চাব আহিলোঁ, দুটা ভাইটি আৰু এটা ভণ্টিক লৈ আমি আহিলোঁ। আৰু গাইজ চাওক আপোনালোকে কেনেকুৱা ডেকৰেশ্যন কৰিছে। আৰু ইয়াত বহু টাইম ঘূৰি ফুৰি অলপমান ফটো চটো উঠি আমি ওলাই আহিলোঁ ঘৰ যাবৰ কাৰণে। সো গাইজ, ৰাস্তাত মেগমা কেফে এণ্ড পিজ্জা দেখা পাই ভাবিলোঁ যে কিবা খাই যাওঁ বুলি। বাট ভিতৰত সোমোৱাৰ পিছত গম পালোঁ এতিয়া লেট হ'ব, যিহেতু ৰাতি হৈ গৈছিল। সো ভাবিলোঁ যে বেছি লেট নকৰোঁ, সো আমি ফ্ৰেঞ্চ ফ্ৰাইজ আৰু ক'ল্ড ড্ৰিংক খাই ইয়াৰ পৰা ওলাই গ'লোঁ। আৰু গাইজ, আজিৰ ব্লগটো ইয়াতে শেষ কৰিছোঁ। যদি আপোনালোকৰ ভিডিঅ' চাই ভাল লাগিছে প্লিজ ছাপোৰ্ট কৰিব। বাই বাই, টেক।